পাটিলৰ দাবীৰে নৱবৰ্ষৰ 1 জানুৱাৰীৰ পৰা আমৰণ অনশন আৰম্ভ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে, আৰু একেটা সময়তে 3 জানুৱাৰীৰ পৰা অসমৰ সত্তৰ সংগঠনে অৱস্থান ধৰ্মঘট কাৰ্যসূচী, অনিৰ্দিষ্টকালীন অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে। আচলতে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'লে অসমীয়া জাতি বুলিবলৈ একো নাথাকিব, অসমীয়া জাতিৰ ভৱিষ্যত সম্পূৰ্ণৰূপে বিপদাপন্ন হৈ যাব, অসমত অসমীয়া ভগনীয়া হৈ যাব, অসমত অসমীয়া সংখ্যালঘু হৈ যাব, আমি ৰাজনৈতিকভাৱে, আমি সাংস্কৃতিকভাৱে, আমি আমাৰ নিজৰ অধিকাৰৰ পৰা বিপন্ন হৈ যাম। তেনেকুৱা এটা মুহূৰ্তত, তেনেকুৱা এটা দুৰ্যোগপূৰ্ণ মুহূৰ্তত কিন্তু সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, আপোনাৰ অমিত শ্বাহ আৰু নৰেন্দ্ৰ মোদীয়ে এই নেক্সাছে, গোটেই নেক্সাছটোৱে আচলতে অসমীয়া জাতিক আজি মৃত্যুৰ বলিহালত তুলি দিলে। কাৰণ আপোনালোকে জানে যে পঞ্চায়ত নিৰ্বাচনৰ যিটো ৰায়, সেই ৰায়টো আচলতে নাগৰিকত্ব সংশোধনী বিধেয়কৰ পক্ষে ৰায় বুলি, এনে ৰায় বুলি কৈ সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ এটা গ্ৰীণ ছিগনেল দিয়াৰ কাৰণে আচলতে জইণ্ট পাৰ্লিয়ামেণ্ট কমিটিয়ে ততাতৈয়াকৈ তেওঁলোকে অনুমোদন দিলে। সম্পূৰ্ণৰূপে এতিয়া জইণ্ট পাৰ্লিয়ামেণ্ট যি কমিটি, এইটো এখন নিৰপেক্ষ কমিটি নহয়, তেওঁলোকৰ সূত্ৰলিপি মতে, আৰ এছ আৰু বিজেপিৰ সূত্ৰলিপি মতে, এনেকৈ অসমীয়া জাতিক ধ্বংস কৰিবলৈ তেওঁলোকে উঠি পৰি লাগিছে। প্ৰথমতে কথা হ'ল কি, আজি আমাৰ 4 দিনত পৰিল আমাৰ অনশন, 1 তাৰিখৰ পৰা বহিছিলোঁ, আজি 4 দিনত পৰিল। এতিয়া কথা এটা আছে যে আমৰণ অনশনকাৰীয়ে আস্ফালন কৰিব নাপায়, সংযত ৰাখি কথা ক'ব লগা হয় আৰু আমি দুৰ্বল হৈ পৰোঁ। কিন্তু চৰকাৰখনৰ যিটো মতি গতি, এওঁলোকৰ কাম কাজ চাই আমি অসহনীয় হৈ পৰোঁ। এতিয়া নৰেন্দ্ৰ মোদী আৰ এছ এছৰ এজন যে দাদা, সৰ্বে সৰ্বাহ আৰ এছ এছৰ এজন নেতা, এই কথা আজি ভাৰতবৰ্ষত বা অসমত কোনেও বুজিবলৈ বাকী নাই। গতিকে নৰেন্দ্ৰ মোদীৰ ওচৰত এটা সময়ত আমাৰ অসমৰ জাতীয় নায়ক সৰ্বানন্দ সোণোৱাল, এটা সময়ত অসমৰ জাতীয় সমস্যাৰ ওপৰত মাত মাতি যোৱা চন্দ্ৰমোহন পাটোৱাৰী, ৰঞ্জিত দাস, অতুল বৰা, কেশৱ মহন্ত, গতিকে এওঁলোকে সম্পূৰ্ণ কি হৈছে, একমাত্ৰ ভোট বেংকৰ খাতিৰত আৰু হিন্দুত্ববাদীৰ খাতিৰত যিটো আৰ এছ এছ, আৰ এছ এছৰ মায়াত বন্দী হৈ তেওঁলোকে অসমখন সাৰ সাৰ কৰিবলৈ গৈছে। সেয়েহে আমি আমৰণ অনশনস্থলীৰ পৰাই এই চৰকাৰখনক আমি অতি ক্ষোভেৰে জনাইছোঁ যে আপোনালোকে যদি ভাবিছে যে আমৰণ অনশন কৰিও অসমৰ ৰাইজে বা কোনো এটা দল সংগঠনে তেওঁলোকক তলাব নোৱাৰে বা তেওঁলোকৰ নাকি লগাব নোৱাৰে, তেনেহ'লে তেওঁলোকৰ এইটো ভাৱধাৰা হ'ব মূৰ্খৰ চকৰত বাস কৰা। আজি অসমবাসী অসমৰ 70টা জাতীয় দল সংগঠনকে আদি কৰি জাগি উঠিছে, অসমবাসী জাগি উঠিছে। আমাৰ কথা হৈছে কি, আমি যিকোনো মূল্যৰ বিনিময়ত এই নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিম। কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে জাতীয় দল সংগঠনৰ 70টা যি ঐক্যবদ্ধ দল আছে, এই দলসমূহে দৰকাৰ সাপেক্ষে পথ অৱৰোধ, অসম বন্ধ, ৰেলপথ অৱৰোধ, যি কৰিব লাগে তাকেই কৰিব। একমাত্ৰ এটা স্বাৰ্থ, সেয়া হৈছে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিব লাগিব। অন্যথা আমিও কৈছোঁ আমাৰ আমৰণ অনশনস্থলীৰ পৰা যে আমি মৃত্যুবৰণ কৰিম, তথাপি আমি নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিবই লাগিব বুলি হুংকাৰ দিম আৰু হুংকাৰ দিছোঁ। আমি আকৌ ক'ব বিচাৰিছোঁ, এইবাৰ অসমৰ জনগণক ক'ব বিচাৰিছোঁ, অতি নমস্কাৰ কৰি জনাব বিচাৰিছোঁ যে অসমৰ জাতি, মাটি, ভেটি, ভাষা, সংস্কৃতি এই সৰ্বানন্দ সোণোৱালে গ্ৰাস কৰিলে, তেওঁ গ্ৰাস কৰি বিদেশীৰ হাতত গতাই দিব লৈছে। গতিকে অসমৰ জাতি, মাটি, ভেটি, ভাষা, সংস্কৃতি আৰু ভৱিষ্যত প্ৰজন্ম উদ্ধাৰ হ'ব লগা হ'লে এই ভাষা, সংস্কৃতি আৰু এই বিজেপি চৰকাৰখনক বাদ দিবই লাগিব। ইহঁতক যিকোনো মূল্যৰ বিনিময়ত আমি প্ৰত্যাহ্বান জনাই এই চৰকাৰখন উৎখাত কৰিবই লাগিব।